পিপলিবাৰী বিখ্যাত গৰু বজাৰ। মোক পিপলিবাৰীলে নি ৰিটাই পাইকাৰী ৰেটত বেচিব। তাৰপিছত আৰু তুমি মোক গৰু বুলি ক'বলৈ কি বাকী থাকিলে? হেৰি হেতো গুৰু, প্ৰভুশ্বৰ, ইমানখিনি ভাবি চিন্তি মই কথাষাৰ কোৱা নাছিলো। হাজাৰক মই দুখ কৰিছো না, সেইকাৰণে এখেতক মই ক্ষমা কৰি দিছো। তাকে ক'লো, মই কি দুখ কৰিলো, মোক কিয় ক্ষমা কৰি দিলে? আপুনি আকৌ বুজি চুজি নাপোহে, ভুল ময়ে কৈছো, হেড ধৰি আপোনাৰ ওচৰত ক্ষমা কৰি দিলো। বুধেশ্বৰ শৌকাধাৰ তালে যাব নোৱাৰে, কাৰণ এইকেইদিন বৈশ্য ঘৰতে আছে, মই অনবৰত দেখি আছো নহয়। তাকেইতো ক'লো, বৈশ্য ঘৰতে আছে, সেইকাৰণে বুধেশ্বৰ বৈশ্যৰ ঘৰতে থাকিব পাৰে। বুধেৰ বাৰীক টানি টানি নি মাষ্টৰ বাবা ৰুমক গেলি লৈ গেল দুখোন। মোক অতাই পাছে পাছে গৈছো, বোলো কি কথা পাতে শুনো। কি কথা পাতিলা? মাষ্টৰ বাবাক এৰ পেৰেনি হেনথৰ ঘৰত ৰাখাৰ মাথা মাৰিছি। হা, মাষ্টৰ দাদা থকা চিষ্টেমত থাকিব। কি সুধিব লগা আছে তই সুধ, মই নুসুধো। হাও ও মা, আপনি যি কি ভাড়া ঘৰৰ কথা হে দেখছ মায়ৰ কান্দু? তাকে তই আকৌ নুসুধ লাগ দুখোন, মোক ফাঁচে ফেলে নিজে বাচি গেল, নাপে মানুহ এনে হবা। পেহি, ও পেহি, কি হৈছে গজমুৰা মৰণ নহয়? হও, আপুনি মাতা নাছিল? কিতে মাতছিলো তোক মই? আপুনি মোক তেথানে মাতি থৈ আহা নাছিল? গজমুৰা তোক মই ৰাতিপুৱাই আহিবা দিয়া নাছিলো, ইতা ৰাতিপুৱা হৈ আছে। তে বেলা দীপৰ হল নেকি? মই কি কবা লাগে, নিজে চাকি হৈ আছে। কোক যাবা খুজছিল কোক? আমাৰ পাপৰি জাঙে গাড়ী এখন কিনছি, গাড়ীখন শুদ্ধি কৰবা মন্দিৰক নীলা হৈ, আৰু তাহাৰ গাড়ীতে মোক মন্দিৰক নীলা হৈ নাওমেন গা চা ভাল পাইছো, মন্দিৰ চন্দিৰক যাবাৰ মন। সিখান গাঁৱত দেখোন? তাতে থৈ আহিব লাগে, বলক ইতাক লগি ৰখি থাকব, তাহো মোক ৰখি ৰখি গেলহেন পাওঁ, ইতাক লগি মন্দিৰক যাবা ৰখি থাকব। ফোন কৰিছিল তাহো? মই কৈছিলো তাহো মোক ৰখি ৰখি যাওঁ বুলি কৈছি। কিয় ৰখি থাকিব লাগে ইখিনি জেগা, তাহো গাড়ীখনেদি আহি লৈ যাবা নোলা কৈ, আপুনি নাজে ভালে কৈছে। যায়, বেছি অস্তাৰি কথা নকবি। এথেন যাব না নাই কওক? যাম, মই ৰেৱতী বৌ তাক একবাৰ হলি আহক। এখনি জেগাত মোক ৰিক্সা লাগে, যা যদি যা মোৰ মুখৰ আগৰ পৰা। তে যাওঁ মই, আপোনাৰ লগত লেকচাৰ মাৰি থাকিলে মোৰ কামে হিজবাৰ নাই, এটাও ভাড়া মাৰা নাই, এথেনক লৈ যাত্ৰাই কৰা নাই, ইফালে বেলা দীপৰ হল আহিলো। মৰণ নহ, নুফুলাওতে কহয় দি যি গন্ধ লৈ মই একো ভাবিয়ে নাপাওঁ। এ মালতী বৌ আৰু জেঠি, বিনা নহতে মোক ইমান কথা শুনালা। আব, আপুনি কিবা কৈছিল নাকি? এ কি কথা? সিদিনা যে আমাৰ ঘৰত থকা ৰুমটো দেখুৱাব নিবা খুজিছিলো। এ ৰাম, এইবোৰ কথা পাতিবলৈ তেওঁলোকৰ লগত মই সুবিধাই পোৱা নাই। ভাড়া ঘৰৰ কথাটো তোমালোকৰ ইমান চিন্তাৰ কাৰণ হ'ল কিয়? অ নহয়, বুধেদা আহিলে দকে ইয়াতে থাকিব ৰুম নালাগিব। লাগিব তেতিয়াহ'লে। তলে তলে কথা ইমান দূৰ আগবাঢ়িছে, জয়শ্ৰী আৰু বুধেশ্বৰ ইয়াত থাকিব, মই তোমালোকৰ তাত থাকিম। বুৱা, আমাৰ তাতে থাকি বিৰত আৰাম পাব, মাদাৰে আপোনাক বিৰত মৰম কৰেতো। ভাল হ'ব ককাইদেউ, খোৱা বোৱা ফালৰ পৰাও সুবিধা হ'ব। ও মাদাৰে কিবা ভাল ৰান্ধিলে আপোনাক দিব, আৰু ঘনে ঘনেতো চাহ দিবই। এ মজা হ'ব, মজা হ'ব, গাঁৱৰ মানুহে আলোচনা বিলোচনা কৰিবলৈ সুবিধা এটা পাব। কি আলোচনা? মাষ্টৰ মিহিৰাম চতিয়া শেষত গৈ ঘৰ জোঁৱাই হ'বলৈ ওলাল। কি মানুহে তুমি, হে অথনি পৰা দেখোন খেনটো হৈ আছিলে, এতিয়া ফেঁচাটো হৈ গলা কিয়? বৈশ্যৰ ঘৰলৈ গৈ বৈশ্যক সোধা কথা নাছিলে যে বুধেশ্বৰ শৌকাধাৰ ইয়াত আছেনে নাই? মোৰ ঘৰৰ পৰা ওলাই আহি দেখোন আমি তোমাৰ ঘৰত আটকি গলো। হৌৰা, এই শুকান জলকীয়াটো যে বৰ মাৰাত্মক বস্তু। হেই ৰবাচোন ৰবা ৰবা, বৈশ্যৰ লগত আকৌ শুকান জলকীয়া ক'ৰ পৰা আহি? বৈশ্যৰ লগত শুকান জলকীয়া অহা নাই, হে এই মহেশ মণ্ডলকহে শুকান জলকীয়া আমনি কৰিছে। কি কৈ আছা তুমি, মই একো বুজি পোৱা নাই দেই। যোৱাকালি মানে তোমাৰ কেঁচা জলকীয়া নাছিল, গতিকে দুটা শুকান জলকীয়া দি স্কচ ভাজিলোঁ, লগত ৰুটি খালোঁ, এতিয়া পেটৰ অৱস্থা হয় আৰু। অ' তাৰমানে তুমি মোক বহুৱাই থৈ মন্দিৰত সোমাই আছিলা?
ওলালো লগত একেবাৰে গাটো উঠি আহিলো। বঢ়িয়া, এতিয়া আমি দুইটা ডাইৰেক্ট বৈশ্যত যাম। প্ৰথম সকলে যাওঁ বুইছা, এই মানত মই যাত্ৰা কালে বেয়া, বৈশ্য ঘৰলৈ গ'লে অপমানিত হ'ব পাৰোঁ। হেৰি হ'ব পাৰা, প্ৰথম সকলকে যাওঁ, দুই মিনিট কাপোৰযোৰ সলাই লওঁ। বঢ়িয়া, হে বহা। দুখলাগছে মনটোত, ভাবাই নাছিলো এ কথাটো, হাফিছে ঘচ ঘচকে কৈ আহিল, পিছতহে চিন্তা আহিল কথাগেলা। সেগলা মানুহ কালনাত ৰাখবাই নালাগে। মই কোৱা নাছিলো এ, তাইয়ে হনা ফনাকে ফোনটো কৰি খবৰ দিছে, অ জেঠী আমাৰ এখন গাড়ী ললোহে, চাবা আইভা, চাহ একাপ খাই যাবা। মই ক'লো কালি যাম দে, তাই ক'লা কালি নাইভা, পৰহিদিনা আইভা, কালি আমি মন্দিৰক যাম। ময়ো ক'লো ভালে হ'ল দে, ময়ো একেলগে যাম। পাপৰি কি ক'লা, অ গা পা ধুই ৰাতিপুৱাই তাহাৰ ঘৰক লৈ ওলাই যাবা দিছি। হেহু নেহুকে কৈছিল হয়না? নহয় এ ভালকে কৈছি। আকৌ ভালকে ক নাই যা, ভালকে ক'লে তোক ক'লা হৈ, অ পেহী অলে থাকবা, আমি তোমাক আহোঁতে গাড়ী দি লৈ যাম দা, বাধ্যত পৰি কৈছিল হয়না? তাকে তয়ে, ময়ো ভবা নাছিলো, হাফি যে কতেহে ভাবলো, মানুহ গেলাগতে বিবেচনাহীন হৈছি দে, এনকে আশা দিবা নাপে। ময়ো মন্দিৰক যাম বুলি ভাবছিলো না, থাৰ এটা লাগিল না এটা, মানুহ গেলাই ভাবি চিন্তি কথা গেলা কবা লাগে না। গাড়ীত মানুহ নাতাই হল, হেন তোর মাকতের ঘৰৰ মানুহ আহিয়ে থাকে দেখোন, তাকে খুলি কলি হয়ে নকয়ে। আজিকালিৰ মানুহৰ মুখত এটা পেটত এটা, ৰীতাইয়ে মোৰ লগত জিখলা কাণ্ড কৈছি, সি খলা কাণ্ডৰ কথা শুনলি তত্ত তালুই জিভাৰ খামাৰ খাবি। ৰীতাই কি কল্লাকে সৰুকে কহে, মাষ্টৰ বাবা আজি ইমান বছৰে আমাৰ ঘৰত ভাড়া কৰি থাকিল, ঐ তাৰ ৰীতাই হেন্থৰ ঘৰক নিয়াৰ মাথা মাৰিছি। হা কি কয় বৌ, অ মই সঁচা কথা কৈছো, ইতা চা কাক বিশ্বাস কৰিবি। কিয় দৃষ্টি কি হ'ল, সাপ মাৰিবলৈ লাঠি লাগে। হেই সাপ মাৰিবলৈ লাঠি লাগে, পিছে তুমি হাতেৰে সাপ মাৰিবা নেকি, আৰু তুমি সাপ ক'ত দেখিলা? হেৰা এতিয়া সাপবোৰ চব গাঁতত সোমাল, সাপৰ শীত নিদ্ৰা আৰম্ভ হৈ গ'ল নহয়। তৰ তৰকৈ দেখি থকা বস্তুবোৰ তুমি নেদেখাহে দৃষ্টি, আহা অ ঐ অ তোৰ ভাড়া আহি গেল ভগ, ৰাতিপুৱাৰ পৰাই দুখ কৰি নাছিলি ভাড়া নাই ভাড়া নাই বুলি, আহি গেল দে ভগ। ক'ত যাব ছাৰ? এই ক'লৈকো নাযাওঁ হা, তোমালোকৰ ওচৰলৈকে আহিছোঁ, সামাজিক সমস্যা বুজিছা, এতিয়া সবে মিলি সমস্যাবোৰ সমাধান কৰিব লাগিব, তোমালোকৰ সহায় লাগিব। কি কৈ আছা মই একো বুজা নাই দিয়ক, কিয় আমাৰ সৌকা ধৰা নোহোৱা নহ'ল জানো? অ' সেইখন কেছেট পুৰণা হ'লে ভাল, একো পুৰণি হোৱা নাই, চাওক বুদ্ধেশ্বৰ সৌকা ধৰাক বিচাৰিলেতো আমাৰ সামাজিক দায়বদ্ধতা। অ' ভাল, পুলিচ গিলাই কি নাকত তেল দি ঘূমিয়াই থাকিব নেকি? এ নাই নাই নাই, সেইটো নহয়, পুলিচে পুলিচৰ কাম কৰিব, কিন্তু আমি আমাৰ ফালৰ পৰা কিবা এটা কৰা উচিত। অঁ কি কৰিম বুলি ভাবছি? কৰিছি কৈ দিওঁ ন? কৈ দিয়া। মানে সৌকা ধৰা নিৰুদ্দেশ হোৱা নাই, আমাৰে গাঁৱৰে ঘৰত আত্মগোপন কৰি অজ্ঞাতবাসত আছে। ক'ত হে ভাল, শস্যৰ ঘৰত ধৰি আনিলি হ'ল, সদ্যহতে ধৰি আনিব নালাগে, যদি সাহস আছে তাত আছে নাই খবৰটোকে লৈ আহকচোন। হে অ খুৰা কওক যাই, অ কঁঠালকুইটাক এখেতসকলে চিনিহে বনাই, সাহসৰ কথা নকলাক, সাহসে খবৰটো লৈ আহোঁ ৰ। দেখিলা হে দোস্তি, কঁঠালকটীয়া কিন্তু কম বস্তু নহয় দেই। হে অ দোস্তি ব'লা, তেওঁ আহে মানে সাউতকৈ ফাৰ্মাচীৰ পৰা আহোঁ, পেটটোকে ভুৰ ভুৰাই আছে। ব'লা হাফিজ, আহি আছোঁ ৰ'বা। তাই আজি যাত্ৰাই নহ'ব নেকি? হ'ব দে হ'ব দে, এটো পেহীহে দে মাই দেব এতে ব। আইও ইমান থৌগা আপিটো, এইটো গাঁৱত এৰি আহিছিল মৰণ নহয়। এনহাৰ মাজত বহুত কাহিনী আছে কণকি, সেইবোৰ যি হ'ল হ'ল আৰু, এতিয়া জীৱনটো নতুনকৈ আৰম্ভ কৰিম বুলি আহিছোঁ, মানুহজন ঘূৰি আহিলেই হয় আৰু। আহিব দে মাই, কম ভাই গেছি, আহিব দে ৰ হে, এনকে ঢকে আহিব বুলি ক'বা নোৱাৰ ৰ, এই আহিব বুলি সিপলে চিয়ে। তাকেতো, অ আগতে শুনছিল ভলাকাৰ পাক কৰাৰ দৰে কোনোবাই অপহৰণ কৰিছে, তেখেতৰ দৰে সহজ সৰল মানুহজনক কোনে অপহৰণ কৰিব? সেগলা মানুহৰে বিপদে মাই, শত্ৰুও বেছি,
কেইদিনমান আগতে কম মাৰিৰণ দিছিল। মাৰিছিল? কোনে মাৰিছিল? শুনি হ'ব আৰ, বৈশ্যনীৰ মানুহ। বৈশ্যনী? কোন বৈশ্যনী? হেই, নতুন আপিটোৰ আগত একলা কথা কৰ কি কৈ থাকাহে? অ হেগলা কথা তো শুনে কোৱা নাই আগত। কিয় কম? নকওঁ তো, তোৰ গতাই পেটত আকৌ কথা নাথাকে। কওকচোন, কওক কথাবোৰ কওক। হ'ব দে মাই, আগতে মানুহটো ভালে ভালে ঘূৰি আহক দে, কম দে, সকাল কথাই কম। জয়িতা, কোনবা বৈশ্যনী? কি সম্পৰ্ক থাকিব পাৰে? আপোনালোকে মোক বিনা দোষতে কথাও শুনেছি, বয়াও পাইছি। বয়া পোৱাটো হয়, মই বয়া পোৱা নাই দে, এই মায়ে অলপ বয়া পাইছি। কিয় বয়া পাব লাগে? বুধেদা ঘূৰি আৰ পাছত ইমান সপা মানুহ এটা ৰুমতে জাপ খাই থাকিব নোৱাৰে, কোনোবাইতো বেলেগ ৰুম ল'বাই লাগিব। অ বুধেশ্বৰদাই বেলেগক থাকিব যাক, মাইতো আকৌ বয়া পোৱা নাই, মাষ্টৰ দাদা বেলেগত থাকিব গেলি বয়াটো পাবয়ে। মাষ্টৰ দাদাই আমাক কম সহায় কৰে। বুধেদাৰ পেও সহায় পাব? পাম যো সহায়, নিজে বেলেগৰ সহায় লৈ থাকে। দুবাতিৰি মৰদে ঘৰো ভাড়াকেইটা দি যাব পাৰে না নৰে? অ ভগৱানে হে জানে। কিয় নৰবয়ে? পাৰব বুলিও ক'ব নৰে ৰবা, ও ইনকাম বহুত কম না, হলেও আরামত চলি থাকবো, প্রাইভেট হলেও চাকরি, তাতে টিউশনও করে। করে যা টিউশন, বসেনি এত তা টিউশন করে, ওই তা তো শেষ নিও, কন্যাকে বন্ধ করে দিব। বুদেশ্বর দাক যোগ নে নে, কিন্তু মাস্টার দাদাক নেয়ার মাথা নামর বে। মোৰ হিচাপত বুধেশ্বৰা তাতে নাই। হেৰি, আপুনি চিয়'ৰ নে? অ মোৰ অনুমান ভুল নহয় দক। গম পালাক কেনেকৈ আপুনি? অ মই মুখ দেখিলি গৰ্ভ দেখা মানুহ। হল, এটা কথা হ'ব পাৰে, এই ৰাতিৰ সময়খিনি মানে পোহৰ নহওক লাগি, সি তাতেই আছে। যাই পোহৰ হল, মানে পোহৰ হোৱাৰ পিছত ও থানত দেবতা থানক লাগি লৰ মাৰিছি। ৰ'বচোন, আপুনি কথাটো কেনেকৈ জানিলে? অ মোৰ আন্দাজ ভুল নহয়হে ফল। নহয় ৰ'বচোন, আপুনি বৈশ্যক লগ পাইছিল নে বাৰু? অ মৰাটোক লগ পোৱা নাই, কিন্তু মাইনা কষে কিবাহে কম ফল, অ তিৰিটোক লগ পাইছোঁ। সি তাই বৰ চালা, তাইৰ মুখেদি কথা উলিয়াব নোৱাৰে নহয়। অৱশ্যে বৈশ্য আকৌ সহজ সৰল মানুহ দেই, তাক সোধা হ'লে কিন্তু কথাখিনি ওলালহেঁতেন। এই নলে নলে, আকৌ কথা নলে, তাই ক'বাৰ কিবা বকি থাকে। অ ঘৈণীয়েকৰ পাৰ্মিশ্যন নহকে বৈশ্যৰ কথা কটো বাদে দিয়ক, উহাটোও ভালকে ল'ব নোৱাৰে। এনেহেন তিৰি কাটি ফেলব লাগে। ঐ কথা এখনিতে, ঐ অ জান নাই গৰু বিন্দাবুনে চৰে, আৰু জান নাই তি আকে কিলে মাৰে ফল। একদম ঠিক কথা কৈছে। হেৰি, যাৰ গৰু নাই সি আকৌ কয় মই এটা গৰু থকা হ'লে ঔ বৃন্দাবনত চৰালোহেঁতেন, যাৰ আকৌ তিৰি নাই সি কয় মোক তিৰি যদি হেনাই কৰিলা হৈ আকে গুৰি পাইন কখলিত মাৰি কাই ভাড়া চাই ভাড়া চিঙি গ'লো। ই বোলে তাতে সুমে থাকে আই, আহে ই ই ই কি এই এই বৈতালটো কি নাম আছিলে তাৰ? আ পাটোৱাৰী, পাটোৱাৰী, পাটোৱাৰীও লম্বিছে হ'ল আৰু, ভাৰী বদমাইচ বস্তু এইটো। কি হলাই তোর? হয় দিয়ক, মই ঠিকই অনুমান করছিল, বুধেশ্বর ভাইজানক মারা তো এই পাটোয়ারি। মাস্টার ভাইজানক খবর তো দিবা লাগবে। জ্বালা নানাওতে বাখলেই ফেললা? ফেলা নাই ৰব, এনে এক চকাল খাই চাইছো। কেনে আপিয়া তুমি, কেউ পাত্তে খালা? কি কৰো, ৰখাবাই নল্লো, কথাতে আছে নহয় ৰাক্ষসৰ আগত ধোৱা চাউল আৰু আপিচলিৰ আগত টেঙা। ও হেংকে নকবা, অনন্ত দাস খুৰাৰ আগত ও আপিচলি টেঙা খাওয়াত হাৰ মানি যাব লাগব। কোন অনন্ত দাস খুৰাহে? ইয়ে তুমি চিনি নাপা দে, আমাৰ পুৰণ গাঁওৰা। বা আমি আপিচলি গেলে মুখ মেলি চাই থাকো, ও দীপক চৌধুৰী দাদাই ও টেঙা আনি দে, অনন্ত খুৰাই ও মচমচে খাই দে। কি কৰিছা ৰীতা? আহক আহক, নাওমান ভাগ দিম আহক।
বস্তু লবাত টেঙা এ খাব নেখাও দিয়া হা কি আপি চলি হয় টেঙা না খয়ে নেখাও দিয়া টেনশন হয় আছে ওরিতা কথা এটা কোয়াসুন ই বৈশনি কোন হয় গুনক পারিছে মাই কবা আগ দেনে শুনা সুনিতা প্লিজ কোয়া না টেনশন হয় আছে হে টেনশন কইতা পেনশন দেয়া আও রবাব টেঙা খাই নাও মান রিল্যাক্সেশন করো আও ধরো ব খা ধরো কথা মই বুঝি নাপলো আই এই পাটোয়ারি জিন বুধেশ্বরক মারা বলি কলি কিয়া কলি আই ফল হেতুটা স্বভাবে কি স্বভাবাই ও আমার নন্দ খুড়ার আপিটুক কি ভাল না পাইছিল ও আমার বদরুল যে আছে বদরুলর পুতেকে আপিটুক মাতা বুলা করে ও হেই হই বদরুলর পুতেকো সি ডগরি নামাচ্ছে ও কি কহায় ফল ও আরো আছে কেদিনমান শিবেনুর বৈনাকক ভাল পালা ও শিবেনুর বৈনাকর বিয়া ঠিক হল সিখান গাঁর হরিশ পেটলার পুতে করল তাকো মেলা মারবা গেছিল এবার উল্টা হল ও হরিশ পেটলাই ধরি বখলে দিছে পাটোয়ারিক ও হাও ও ই জিনিস দেখুন বড় মারঘাত জিনিস হয় ও এর বড় দাদাগিরি হইছে নাকি এ দুর্বলর উপর দাদাগিরি দেখো দিও আসলত ফাঁকি ও বুধেশ্বরে যে বৈশ্বনীর তারে টিউশন করবা যায় সেই কারণে বুধেশ্বরক মারা তো খাটাং বাচ্চা এই বুধেশ্বর আহ তার বজ বজি বাহির করে দিবে ওই যা সাহরকে যা বহক আপনি আসলে কি জানা রুস্তি মানে সময় নাই অসময় নাই বুঝানে সেইডাল থাকিলেও দিগদাৰ নাথাকিলেও দিগদাৰ হে হয় দিয়া হে আননোন নাম্বাৰ হেল্ল' কোনে ক'লে অহ ওৰা নম্বৰটো বেলেগ যে অ হয় নেকি অ কোৱাচোন কোৱা হৰা ৰ'বাহে একেডাল কথা কেন সদায় সদায় কিমান কৈ থাকা মই এই কিবা এটা বেলেগ টেনশ্যনত আছোঁহে হেৰি কৰোঁ নেকি মই তোমাক পিছতকৈ ফোন কৰিম হৰা কোন হে তোমাৰ ওপৰত মোৰ মানে কেতিয়াবা ভিতৰি ভিতৰি এনেকুৱা খং উঠে নহয় কিয় হে অনিৰুদ্ধই ফোন কৰিছিল হৰা য়েছ নো নিজমুখে উত্তৰ এটা দি দিবাহে একেডাল কথাতে সদায় সদায় ইমান কামোৰ খাই থাকিব নোৱাৰি আৰু একদম বখলিহে পেলাইছে কঁঠালকিটা চুৰক ইমান উঠে নেটবা দে গোটেই গোটেই জীৱনটো চুৰ কৰি খেদালাং ইটা গোটেই গাঁৱত অ গাঁৱত আহিছে গোটেই সন্মান বুটেলবা মই কৈছো না পাছত কথা পাতিম বুলি পাছত কথা অ ৰবা একো কথা পাতিব লাগা নাই ৰবা অ কাৰবা আকৌ কথা পাতিব লাগা নাই ইবাৰ কিন্তু কৈ দিবা কঁঠালকিটা সি যিমান অস্তাদি মাৰি আছে জকালি মই তাক গলিতেছো হে ইবাৰ কিন্তু বাফালা দিম কৈ দিছো কাকা মই অ তুমি পুৱাই পুৱাই মোৰ ৰাগটো উঠে আল্লাহে